হাই মাই লাভছ, মই গীতাঞ্জলি শৰ্মা, আয়ুষ্মান ভৱৰ প্ৰত্যেকগৰাকী সদস্যক মোৰ হিয়া ভৰা মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। পুৰুষৰ চিমেনত থাকে স্পাৰ্ম চেলছ। চিমেন এটা জুলীয়া পদাৰ্থ হয় যাক অসমীয়াত বীৰ্য বুলি কোৱা হয় আৰু সেই বীৰ্যত থাকে স্পাৰ্ম চেলছ যাক অসমীয়াত কয় শুক্ৰাণু বুলি। আয়ুষ্মান ভৱৰ বহুতকেইজন পুৰুষ দৰ্শকে বীৰ্য কেনেকৈ শক্তিশালী কৰিব পাৰি আৰু কি খোৱা উচিত তাৰ ওপৰত এটা ভিডিঅ' বনাব কৈ আছিলে। আজি মই সেইকাৰণে আপোনালোকৰ কাৰণে আনিছোঁ আয়ুৰ্বেদিক কেপচুল আৰু সেই কেপচুলৰ নাম হ'ল মেনচিয়'ৰ। মেনচিয়'ৰ কেপচুলে পুৰুষৰ যিটো ৰিপ্ৰডাক্টিভ হেল্থ আছে তাক ইম্প্ৰুভ কৰিব, মানে আপোনালোকৰ প্ৰজনন ক্ষমতা, প্ৰজনন শক্তি ইম্প্ৰুভ কৰিব, বঢ়াব। যিহেতু এয়া আয়ুৰ্বেদিক হয় ইয়াত আছে নেচুৰেল ইনগ্ৰেডিয়েণ্ট আৰু প্লেণ্ট এক্সট্ৰেক্ট, মানে প্ৰাকৃতিক বস্তু আছে ইয়াত। মেনচিয়'ৰ 100% নেচুৰেল কেপচুল হয়। এইটোৱে পুৰুষৰ যিটো ৰিপ্ৰডাক্টিভ হেল্থ আছে তাক ইম্প্ৰুভ কৰিব। এই কেপচুলত কি কি ইনগ্ৰিডিয়েণ্টছ আছে সেয়া চাই লওঁ আহক। এই লিষ্টখন মই আপোনালোকক দেখুৱাইছোঁ, চাই লওক। ইয়াত আছে গোন্ধক, গোন কিকৰ, শতাৱৰ, অশ্বগন্ধা, আমলা, বিধাৰা, গোখৰু, লং, বড়ি ইলাইচি, জয়ফাল, অকৰকাৰা, সফেদ মিউজলি, কনচ বীজ, ইমলি বীজ, দালচিনি, শঙ্খপুষ্পী, ব্রাহ্মী, সলাব মিশ্রী, ভাং ভসম এণ্ড অভ্রক ভসম। এই আটাইবোৰে প্ৰাকৃতিক বস্তু হয়। কেইটামান মেইন মেইন ইনগ্ৰিডিয়েণ্টৰ কথা ডিস্ক্রাইব কৰিছে ইয়াতে। কনচ বীজ, কনচ বীজে স্পৰ্ম কাউণ্ট, কোৱালিটি এণ্ড মোবিলিটি ইম্প্ৰুভ কৰে। ইয়াৰ পিছত সফেদ মুজলি, ইয়াৰ কাম হ'ল ইমিউন ছিষ্টেমক ষ্ট্ৰেণ্ডেন কৰা, মানে বেমাৰ প্ৰতিৰোধ ক্ষমতা বঢ়াব আৰু লগতে স্পৰ্মৰ প্ৰডাকশ্যন এণ্ড কোৱালিটি ইম্প্ৰুভ কৰিব। দেন অশ্বগন্ধা, অশ্বগন্ধাৰ কথা আমি সকলোৱে জানো, আয়ুৰ্বেদাত অশ্বগন্ধাৰ এটা খুব ইম্পৰ্টেণ্ট ৰোল আছে। অশ্বগন্ধাই যিটো টি আৰু এল এইচ ছিৰম আছে সেয়া ইনক্ৰিজ কৰে। ইয়াৰ পিছত সলাব মিশ্ৰী, সলাব মিশ্ৰী এটা খুব শক্তিশালী এণ্টি অক্সিডেণ্ট হয়। এইটোৱে ইম্প্ৰুভ কৰে হিউমেন বডিৰ চেলছ আৰু লগতে সহায় কৰে অক্সিজেনক এবজৰ্ব কৰাত। গোখাৰুৱে লিউট্ৰপিনৰ যিটো প্ৰডাকশ্যন তাক ইনক্ৰিজ কৰে। শতাৱৰত আছে ক্লিনজিং এণ্ড হিলিং প্ৰপাৰ্টি। শতাৱৰৰ কাম হ'ল স্পাৰ্মক ডেমেজ হোৱাৰ পৰা বচাই ৰখা আৰু স্পাৰ্মক কোৱালিটি, ভলিউম এণ্ড মটিলিটিক ইনক্ৰিজ কৰা। মেনচিয়'ৰ কেপচুল খালে বীৰ্যত যি শুক্ৰাণুৰ মাত্ৰা আছে সেয়া বাঢ়িব। যিসকল পুৰুষৰ বীৰ্য খুব পাতল হয় সেই সমস্যা দূৰ কৰিব। মেনচিয়'ৰ কেপচুল খালে স্পাৰ্মৰ যিটো কাউণ্ট আছে সেয়া বাঢ়িব, স্পাৰ্মক হেল্ডি বনাব আৰু এক্টিভ বনাব। এই মেনচিয়'ৰ কেপচুল কেৱল পুৰুষসকলৰ কাৰণে, কেৱল পুৰুষসকলেহে খাব। যদিহে আপোনাৰ স্পাৰ্মৰ কোৱালিটি ভাল নহয়, বীৰ্য খুব পাতল হয় আৰু বীৰ্য খুব কম মাত্ৰাত ওলায় যাৰ কাৰণে আপোনালোকে সন্তান জন্ম দিব পৰা নাই, তেতিয়াহ'লে এই আয়ুৰ্বেদিক কেপচুল এবাৰ আপুনি খাই চাব পাৰে। নো ডাউট এয়া আয়ুৰ্বেদিক হয়, একদম ছেফ হয়, কিন্তু খোৱাৰ আগতে এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। ইয়াৰ লগতে যদি আপোনাৰ ইৰেক্টাইল ডিছফাংশ্যনৰ প্ৰব্লেম আছে, প্ৰি মেচিয়'ৰ ইজাকুলেশ্যন হয়, বীৰ্যপাত হয় নাইবা নাইট ফলৰ প্ৰব্লেম আছে, সেই প্ৰব্লেমবোৰতো মেনচিয়'ৰ কেপচুলে আপোনাক সহায় কৰিব। এই পেকেটটোত 100টা কেপচুলছ আছে, টোটেল 10টা ষ্ট্ৰিপ আছে আৰু এটা ষ্ট্ৰিপত 10টাকে কেপচুলছ আছে, চ' টোটেল হ'ব 100 কেপচুলছ। ইয়াৰ দাম হ'ল 3,940 ৰুপিজ, মানে 3,940 টকা। অকণমান হাই হয় কিন্তু যদি চাবলৈ যাওঁ 100টা টেবলেটত যদি 4,000 ৰুপিজ তেতিয়াহ'লে সিমান বেছিও নহয়, 40 টকাকৈ পৰিছে। এই কেপচুলটো খোৱাৰ আগত আপোনালোকে আপোনালোকৰ ওচৰৰ আয়ুৰ্বেদিক ডক্টৰৰ পৰামৰ্শ লৈ ল'ব, কাৰণ এই কেপচুলটো পুৰুষৰ কাৰণে, মইতো খোৱা নাই। আপোনালোকে বিচাৰি থকা কাৰণে এই আয়ুৰ্বেদিক কেপচুল আপোনালোকৰ কাৰণে লৈ আহিছোঁ, কিন্তু এয়া খোৱাৰ আগত এজন আয়ুৰ্বেদিক ডক্টৰৰ পৰামৰ্শ ল'বলৈ নাপাহৰিব। মই এই ভিডিঅ'টোত আপোনালোকক কেপচুলকেইটা দেখুৱাইছোঁ, কিন্তু ইয়াৰ অৰ্থ এয়া নহয় যে আপোনালোকে এই কেপচুলকেইটা কিনি খাবই লাগিব। খোৱা নোখোৱাটো আপোনালোকৰ ব্যক্তিগত সিদ্ধান্ত হয়। এই মেনচিয়'ৰ কেপচুল আপোনালোকে ক'ৰ পৰা কিনিব সেই লিংক মই ডেছক্ৰিপশ্যনত মেনশ্যন কৰি দিম, তাত গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু লগতে মই আপোনালোকক দিম এটা অফাৰ ক'ড, সেই ক'ডটো ইউজ কৰিলে আপোনালোকে অফ পাব। তেন্তে আজিলৈ আহিছোঁ,
পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।